কাৰণ আজি আৰু এটা নতুন ফাইনেন্স ৰিলেটেড কণ্টেণ্ট লৈ আছোঁ য'ত মই এটা জিৰ' বেলেঞ্চ একাউণ্টৰ কথা ক'ম আৰু এইটো একাউণ্ট সঁচাই খুলিব লাগেনে নে সঁচাই জিৰ' বেলেঞ্চ হয়নে কাৰণ আমি এতিয়া যেনেকৈ এটা একাউণ্ট এটা খুলি দিওঁ যেতিয়া আমি জিৰ' বেলেঞ্চ বা ফ্ৰী হয় বুলি ভাবি আমি খুলি দিওঁ কিন্তু তাৰ ভিতৰতো কিছুমান বহুত টাৰ্মছ এণ্ড কণ্ডিশ্যনছ থাকে আপুনি চাব কিবা এটা বস্তু ফ্ৰী থাকিব ওপৰত ষ্টাৰ এটা লিখা থাকিব ষ্টাৰটো তলত থাকিব টি এন চি এপ্লাই অৰ্থাৎ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ এপ্লাই তাৰ ভিতৰত বহুত ফ্ৰীজ এণ্ড চাৰ্জেছ থাকে আৰু সেইটোৱে নাভাবি আমি খুলি দিয়াৰ পিছত আমাৰ যেতিয়া চাৰ্জটো কাটি দিয়ে তেতিয়া আমি গৈ পেলাই কমপ্লেইন কৰি একো লাভ নাই ঠিক আছে ত' সেইবাবে আজি মই লৈ আহিছোঁ এক্সিছ বেংকৰ এটা এম এছ বুলি একাউণ্ট আছে এম এজ জিৰ' বেলেঞ্চ একাউণ্ট এক্সিছ বেংকৰ এইটো মানে এটা ডিজিটেলি খুলিব পাৰে জিৰ' বেলেঞ্চ একাউণ্ট হ'ল জিৰ' বেলেঞ্চ একাউণ্ট মানে সেনেকুৱা একাউণ্ট য'ত আপুনি মাহত জিৰ' বেলেঞ্চ মেইনটেইন কৰিব পাৰে এনেই নৰ্মেলি আমি বেংকত কিবা এটা পইচা থ'ব লাগে মিনিমাম বেলেঞ্চ ক'ৰবাত চৰকাৰী বেংকবিলাকত এহেজাৰ দুহেজাৰ প্ৰাইভেট বেংকত দহ হেজাৰ পোন্ধৰ হেজাৰ নথ'লে চাৰ্জ কাটে এইটো জিৰ' বেলেঞ্চ অৰ্থাৎ ইয়াত আপুনি এক টকা নথ'লেও হ'ল কিন্তু সঁচাই এইটো জিৰ' বেলেঞ্চ হয়নে আহকচোন চাওঁ ইয়াত ভিতৰত কি আমাৰ ফিজ লুকাই আছে আৰু শেষত গম পাব নিজে যে খুলিব লাগে নে নালাগে পোনপ্ৰথমে ইয়াৰ কি ধুনীয়া ধুনীয়া ফিচাৰ্ছ আমি সেইখিনি চাই লওঁ আহক বেলেগ ক'তো জিৰ' বেলেঞ্চ একাউণ্টত এইটো ফিচাৰ্ছ নাপাব এটা হ'ল আমেজন প্ৰাইম মই লিখি লৈছোঁ গোটেই ফিচাৰ্ছকেইটা এটা হ'ল তিনি মাহৰ এমেজন প্ৰাইমৰ আপুনি ফ্ৰী ছাবস্ক্ৰিপশ্যন পাব ঠিক আছে তিনি মাহৰ আমেজন প্ৰাইম আমেজন প্ৰাইমত আপুনি মভি চাব পাৰে আমেজনত অৰ্ডাৰ দিলে সোনকালে আহে সেইটোও ইউজ কৰি ইউজ কৰিলে তাৰ উপৰি ডেলিভাৰী চাৰ্জ নলয় ত' সেই হিচাপত এমেজন প্ৰাইম তিনিমাহ আপুনি ফ্ৰী যোনটোৰ প্ৰাইচ ছশ টকামান হয় সেইটো আপুনি ফ্ৰীতে পাব ঠিক আছে তিনিমাহৰ বাবে আৰু কিন্তু এটা কণ্ডিশ্যন আছে আপুনি ডেবিট কাৰ্ডটো যেতিয়া আহিব আপোনাৰ ওচৰত এ টি এম কাৰ্ডটো তাৰ পৰা আপুনি পাঁচ হাজাৰ টকা ট্ৰেঞ্জেকশ্যন কৰিব লাগিব ঠিক আছে তাৰপিছতহে আপোনাৰ এইটো আহিব এমেজন প্ৰাইমৰ ছাবস্ক্ৰিপশ্যনটো চিমিলাৰলি আপুনি কি পাব চুইগী ওৱানৰ মেম্বাৰশ্বিপ পাব যোনটো প্ৰাইচ প্ৰায় চাৰিশ টকা হয় তিনি মাহৰ কাৰণে ছুইগী ওৱান মেম্বাৰশ্বিপ এইটোত কি হয় যোনেসকলে ছুইগীত অৰ্ডাৰ দিয়ে মই নিজেও দিওঁ মোৰ নিজৰ ছুইগী ওৱান ছাবস্ক্ৰিপশ্যন আছে তাত কি হয় আপোনাৰ অৰ্ডাৰত যিনেকুৱা অৰ্ডাৰ নিদিয়ক ডেলিভাৰী চাৰ্জ নলয় সোনকালে আহে ইছুবিলাক সোনকালে ৰিজল্ভ কৰে ত' এইটো ছুইগী ওৱান ছাবস্ক্ৰিপশ্যন বুলি কয় এইটো কণ্ডিশ্যন এইটোৱে যে ডেবিট কাৰ্ডত আপুনি পাঁচ হাজাৰ টকা ট্ৰাঞ্জেকশ্যন কৰিব লাগিব ঠিক আছে থাৰ্ড কণ্ এটা ভাল মানে চবেই ভাল পোৱা এটা অফাৰ সেইটো হ'ল দহটা মুভি টিকেট আপুনি ফ্ৰী পাব দহটা চিনেমাৰ টিকেট ঠিক আছে ট'টেল চাৰি হেজাৰ টকাৰ অলমষ্ট মানে এটা টিকেটত চাৰিশ টকাকৈ ধৰক দহটা আৰু এইটো ভেলিডিটি পাঁচ মাহলৈকে থাকিব আপুনি য'তেই বুক মাৰি চব নকৰে কিয় তাত দহটা ম'ভি টিকেট আপুনি ফ্ৰীত পাব ফ'ৰ্থ হ'ল যে আপুনি প্ৰত্যেক মাহে যদি বিছ হেজাৰ টকাকৈ স্পেণ্ড কৰে ডেবিট কাৰ্ডখনক বা এক্সিছ বেংকৰ যোনটো এপ আছে তাৰ ইউ পি আইৰ জৰিয়তে প্ৰত্যেক মাহে যদি বিছ হাজাৰ টকা স্পেণ্ড কৰে আপুনি দুহেজাৰ ৰিৱাৰ্ড পইণ্ট পাব ঠিক আছে দুহেজাৰ পইণ্টছ পাব আৰু সেই পইণ্টকেইটা আপুনি বেলেগ যিকোনো শ্বপিং ভাও চাইড কনভাৰ্ট কৰি শ্বপিং কৰিব পাৰে এই গোটেইকেইটাৰ কণ্ডিশ্যন মই ক'লোঁ পাঁচ পাঁচ হাজাৰ টকা ডেবিট কাৰ্ডত ট্ৰেঞ্জেকশ্যন কৰিব লাগিব তাৰ উপৰি আপোনাৰ যোনখন ফিজিকেল ডেবিট কাৰ্ড আহিব সেইখন কমপ্লিটলি ফ্ৰী হ'ব ঠিক আছে বহুত ক্ষেত্ৰত আমাৰ এনেকুৱা হয় যে জিৰ' বেলেঞ্চ হ'লেও এ টি এমটো আমাৰ চাৰ্জ লয় এ টি এম কাৰ্ডখনৰ আৰু চবতে এ টি এম কাৰ্ডৰ বেছিভাগ ক্ষেত্ৰত চাৰ্জ লয় আপুনি ভাৰ্চুৱেল কাৰ্ডখন ইউজ কৰিব পাৰে এপত থকা কিন্তু এক্সিছ বেংকৰ এই একাউণ্টটোত ফ্ৰীতে ডেবিট কাৰ্ড পাব কমপ্লিটলি ফ্ৰীত এক টকাও দিব নালাগে তাৰ উপৰি এইটো জিৰ' বেলেঞ্চ একাউণ্ট হয় মই অলৰেডি ক'লোঁ ফ্ৰী ডমেষ্টিক ট্ৰেঞ্জেকশ্যন কৰিব পাৰিব অৰ্থাৎ আপুনি এন এফ টি কৰক আই এম পি এছ কৰক কেতিয়াবা এক টকা দুই টকা কিছুমান চাৰ্জ লাগে ইয়াত জিৰ' চাৰ্জ চেকবুকৰ একো চাৰ্জ দিব নালাগে আনলিমিটেড ট্ৰেঞ্জেকশ্যন কৰিব পাৰে আপোনাৰ ডেবিট কাৰ্ডত এক্সিছ বেংকৰ মানে এ টি এমত ঠিক আছে মানে এক্সিছ বেংকৰ এ টি এমত গৈ আপুনি মাহটোত যিমানবাৰ পইচা নোলাই উলিয়াব পাৰে ইঞ্চুৰেঞ্চ থাকিব ডেবিট কাৰ্ডখনত কিছুমান পাৰ্চনেল এক্সিডেন্স ইঞ্চুৰেঞ্চ থাকে পাঁচ লাখ ইয়াৰ এক্সিডেণ্ট লছ বেগেজৰ ইঞ্চুৰেঞ্চ ত' ইমান ধুনীয়া ধুনীয়া সুবিধা আছে ঠিক আছে এতিয়া বহুতে ভাবিব যে আমি সঁচাই এইটো একাউণ্ট খুলি লওঁ কিন্তু ইয়াৰ ভিতৰত কিছুমান বস্তু লুকাই আছে যোনটো আপুনি একদম ডিটেইলছত গ'লেহে পাব গতিকে একাউণ্টটো খোলাৰ আগতে এইখিনি কথা জানি লওক আমি এই একাউণ্টটোৰ ফিজ কথা পাতোঁ আহকচোন ফিজ কি হয় ইয়াতে ইনিচিয়েল ফাণ্ডিং আমি দহ হাজাৰ টকা কৰিব লাগে প্ৰথম জমা দহ হাজাৰ দিব লাগে তাৰপিছত উলিয়াই লৈ আহিব পাৰি একো কথা নাই কিন্তু প্ৰথম দহ হাজাৰ টকা আমি জমা দিব লাগিব তেতিয়াহে একাউণ্টটো খুলিব পাৰিম দহ হাজাৰ টকাটো আমাৰ একাউণ্টতে জমা থাকিব সেইটো ক'তো সেইটো কোনো কথা নাই ইমানখিনিলৈকে চব ঠিকেই আছিলে ঠিক আছে বেলেগ জিৰ' বেলেঞ্চতো আপুনি পাঁচ হাজাৰ দহ হাজাৰ জমা দিব লাগে তাৰপিছত খেলটো আহিছে ইয়াত এটা মান্থলি ছাবস্ক্ৰিপশ্যন আছে মানে আপুনি একাউণ্টটো চলাবৰ কাৰণে সিহঁতক আকৌ ওলটাই পইচা দিব লাগিব কেনে কিমান পইচা জানে মাহে দুশ টকাকৈ মাহে দুশ টকাকৈও ছাবস্ক্ৰিপশ্যন ল'ব পাৰে তেনেহ'লে বছৰত কিমান হ'ব চৌবিছশ টকা আৰু বোলে ইয়াৰলি ছাবস্ক্ৰিপশ্যন একেবাৰত ল'ব বিচাৰে তেতিয়া বাইছশ টকা মানে মাহে দুশ টকা মাহে দিলে দুশ টকা এবছৰত একবাৰ দিলে বাইছশ আৰু মাহে দুশ টকাৰ যদি ছাবস্ক্ৰিপশ্যন ল'ব যায় ছয় মাহৰ একেলগে দিব লাগিব অৰ্থাৎ বাৰশ টকা একেলগেই দিব লাগিব তো আল্টিমেটলি কথাটো এনেকুৱা হ'ল আপুনি জিৰ' বেলেঞ্চ ক'ত হ'ল জিৰ' বেলেঞ্চ ইয়াতচোন মাহে আপুনি দুশ টকাকৈ চাৰ্জ দিয়ে আছে আৰু সেইটো আপুনি একাউণ্টটো ইউজ কৰক নকৰক দিবই লাগিব তো সেইবাবে মই নিজে এই একাউণ্টটো কেতিয়াও খোলা নাই আৰু আপোনালোকৰ ওপৰত কথা যদি দুশ টকা দি একাউণ্টটো খুলিব বিচাৰে মাৰ্কেটত ইয়াতকৈ বহুত ভাল ভাল জিৰ' বেলেঞ্চ চেভিংছ একাউণ্ট আছে য'ত ভাল অফাৰো পোৱা যায় যেনেকৈ আপোনাৰ মই দুটামানে একাউণ্ট অলৰেডি কৈ থৈছোঁ আপোনালোকৰ এটা কটেক মহেন্দ্ৰা বেংকৰ ছুপাৰ একাউণ্ট যোনটো ছুপাৰ এইট ওৱান ওৱান সেইটো পাঁচ হাজাৰ টকাৰ নে কিমান ইনিচিয়েল ডিপজিট কিন্তু তাত জিৰ' বেলেঞ্চ সঁচাকৈ জিৰ' বেলেঞ্চ আৰু বহুত ভাল বেনিফিট পোৱা যায় ছেকেণ্ড হ'ল ইণ্ডাছিন বেংকৰ ইণ্ডাছিন বেংকৰ তেনেকৈ পাঁচ হাজাৰ ডেপ'জিট কৰি জিৰ' বেলেঞ্চ ইণ্ডাচিন বেংকৰটো আৰু ভাল হয় মানে ঠিক আছে তাত ডেবিট কাৰ্ডত আপোনাৰ বহুত অফাৰ থাকে বাই ওৱান গেট ওৱান মুভি টিকেট চব পাব তো সেই হিচাপত এই একাউণ্টটো ইমান এটা মোৰ মোৰ ঠিক নালাগিলে তো আপোনালোকৰ যদি ভাল লাগে আপোনালোকে কমেণ্ট কৰিব